নমস্কাৰ ছাত্ৰ ছাত্ৰী আৰু বন্ধু বান্ধৱীসকল সকলোকে আমাৰ ইউটিউব চেনেললৈ পুনৰবাৰ আন্তৰিক স্বাগতম জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ মাজলৈ আজি ইংলিছৰ কুৱেশ্যন পেপাৰ এখন লৈ আহিছোঁ, যিখন তোমালোকৰ 2023 বৰ্ষৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব। তো তোমালোকে ভিডিঅ'টো শেষলৈকে চাই যাব, স্কিপ নকৰিবা। তোমালোকে এই ভিডিঅ'টো মিছ নকৰিবা কেতিয়াও। এইটো ভিডিঅ'ত মই তোমালোকক যিখিনি কুৱেশ্যন এনচাৰ দিম, তোমালোকে সেইখিনি পঢ়ি গ'লে তোমালোকে 2023 চনৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত বহুতো মাৰ্কছ পাব পাৰা। গতিকে তোমালোকে ভিডিঅ'টো শেষলৈকে চাই যাবা। এণ্ড তোমালোকে আমাৰ এই চুকুপৰা অফিচিয়েল ইউটিউব চেনেল তোমালোকে ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা, আমাৰ দৈনিক ভিডিঅ'সমূহ টাইমমতে পাই থাকিবলৈ। আৰু নিশ্চয়কৈ আমাৰ ইনষ্টাগ্ৰাম আৰু ফেচবুকত তোমালোকে ফ'ল' কৰি দিবা। তলত মই নামটো দি থোৱা আছে, আইডিটো দি থোৱা আছে, আৰু তোমালোকে নিশ্চয়কৈ ভিডিঅ'টো লাইক এটা কৰি দিবা, নিজৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিবা আৰু এটা ভাল কমেণ্ট দি দিবা। তো তোমালোকে ভিডিঅ'টো শেষলৈকে চাই যাবা, স্কিপ নকৰিবা। তো ব'লা আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ মাজলৈ প্ৰথমটো কুৱেশ্যন আহিছে, চেঞ্জ দ্য ফৰ্ম অফ দ্য নেৰেশ্যন ইন দ্য ফলোয়িং চেণ্টেঞ্চেছ। 2 into 2 অৰ্থাৎ দুটা কুৱেশ্যন আছে, 2 নম্বৰকৈ আছে, ইজুকেলটো 4 নম্বৰ আহিব তোমালোকৰ। প্ৰথমটো নেৰেশ্যন তোমালোকৰ মাজলৈ আহিলে, ৰীনা ছেইড টু দ্য বয় হোৱাটছ দ্য মেটাৰ কুৱেশ্যন মাৰ্ক আছে, হোৱাই আৰ ইউ ক্ৰাইং কুৱেশ্যন মাৰ্ক আছে, বি কেয়াৰফুল। ইয়াৰ এনচাৰ তোমালোকে চাবা, ৰীনা আস্কড দ্য বয় হোৱাট দ্য মেটাৰ ৱাজ এণ্ড হোৱাই হি ৱাজ ক্ৰাইং। চি মানে ৰীনাৰ কথা কোৱা হৈছে, আস্কড হিম টু বি কেয়াৰফুল। তো এইটোৰ এনচাৰটো হ'ল, এইটো নেৰেশ্যনৰ এনচাৰটো হ'ল তোমালোকৰ এইটো। নেক্সট নেৰেশ্যনটো তোমালোকে চাবা, দ্য কাষ্টমাৰ এনকুৱায়াৰ্ড ইন দ্য কুড গেট এ গাৰ্ডেন ৰুলাৰ ইন দ্য শ্বপ। দ্য এছিষ্টেণ্ট ৰেছপেক্টফুলি ৰিপ্লাইড ডেট হি উড গেট ইট ইন দ্য হাৰ্ডৱেৰ ডিপাৰ্টমেণ্ট। তো এনচাৰটো হ'ল, দ্য কাষ্টমাৰ ছেইড কেন আই গেট এ গাৰ্ডেন ৰুলাৰ ইন দিছ শ্বপ। তো ইয়াত কুৱেশ্যন মাৰ্ক আছে, তোমালোকৰ কুৱেশ্যন মাৰ্ক এটা আছে, উদ্ধকমাৰ ভিতৰত কুৱেশ্যন মাৰ্ক এটা আছে। তাৰপিছত আকৌ তোমালোকৰ নেক্সটটো শাৰী হ'ল, দ্য বয় এছিষ্টেণ্ট ৰিপ্লাইড, ছাৰ ইউ উইল গেট ইট ইন দ্য হাৰ্ডৱেৰ ডিপাৰ্টমেণ্ট। তো এইটো এনচাৰ তোমালোকৰ এইটো হৈ গ'ল। এইবাৰ তোমালোকৰ মাজলৈ ভইচ আহিছে, চেঞ্জ দ্য ভইচ অফ এনি 3 অফ দ্য ফলোয়িং চেণ্টেঞ্চেছ। 3 into 1 ইজুকেল 3 নম্বৰকৈ আহিব, এটাত 1 নম্বৰকৈ আহিব, তোমালোকৰ 3টা আছে, 3 নম্বৰ আহিব। তো 1 নম্বৰ কুৱেশ্যন তোমালোকে চাবা, ড্ৰাইভ দ্য কাৰ শ্ল'লি। তো এনচাৰটো হ'ল, লেট দ্য কাৰ বি ড্ৰাইভ হেন শ্ল'লি। আকৌ এবাৰ কৈছোঁ তোমালোকক, ড্ৰাইভ দ্য কাৰ শ্ল'লি, এনচাৰটো হ'ল লেট দ্য কাৰ বি ড্ৰাইভ হেন শ্ল'লি। নেক্সট 2 নম্বৰটো চাবা, আই এম এ ৰাইটিং এ লেটাৰ নাও। তো এনচাৰটো হ'ল, এ লেটাৰ ইজ বিং ৰাইটেন বাই মি নাও। 3 নম্বৰ তোমালোকে গুৰুত্বপূৰ্ণ হয়, তোমালোকে 3 নম্বৰটো ভালদৰে চাবা। 3 নম্বৰটো আছে, উই শ্বুড নট এনকাৰেজ ইনডিচিপ্লিন। তো এনচাৰটো হ'ল, ওৱান শ্বুড নট এনকাৰেজ ইনডিচিপ্লিন। তো এইটো তোমালোকৰ হৈ গ'ল। 4 নম্বৰ তোমালোকে চাবা, হু ৰট দ্য ৰামায়ণা। তো এনচাৰটো হ'ল, বাই হুম ৱাজ দ্য ৰামায়ণা ৰিটেন। তো আকৌ এবাৰ কৈছোঁ তোমালোকৰ, হু ৰট দ্য ৰামায়ণা, এনচাৰটো হ'ল, বাই হুম ৱাজ দ্য ৰামায়ণা ৰিটেন। 5 নম্বৰটো চাবা, প্ৰমিছেছ শ্বুড বি কেপ্ট, এনচাৰটো হ'ল, উই শ্বুড কেপ্ট আৱাৰ প্ৰমিছেছ। 6 নম্বৰ চাবা, উই উইল বি ফৰগটেন ইন এ ফিউ ইয়াৰ্ছ। তো এনচাৰটো হ'ল, পিপুল উইল ফৰগেট হিম ইন এ ফিউ ইয়াৰ্ছ। আকৌ কৈছোঁ তোমালোকক, উই উইল বি ফৰগটেন ইন এ ফিউ ইয়াৰ্ছ। তো এনচাৰটো হ'ল, পিপুল উইল ফৰগেট হিম ইন এ ফিউ ইয়াৰ্ছ। নেক্সট তোমালোকৰ গ্ৰামাৰটো আহিলে, ৰিৰাইট এনি 5 অফ দ্য ফলোয়িং চেণ্টেঞ্চেছ ইউজিং দ্য ভাৰ্বছ গিভেন ইন এ ব্ৰেকেটছ ইন দেয়াৰ কাৰেক্ট টেন্স ফৰ্ম। তো কাৰেক্ট টেন্স ফৰ্ম তোমালোকক আহিছে, 5টা আছে, 1 নম্বৰকৈ। তো 5 নম্বৰ আছে তোমালোকৰ। 1 নম্বৰটো চাবা, আই মেট হিম হোৱাইল গ' টু হিজ অফিচ। তো তোমালোকৰ ইয়াৰ এনচাৰটো হ'ব গ'য়িং। তোমালোকে গ' টু ঠাইত গ'য়িং লিখি দিলেই এইটো এনচাৰটো শুদ্ধ হৈ যাব। 2 নম্বৰ চাবা, দে লিভ, বেকেটত লিভ আছে, ইন দিছ প্লেচ ইন 1970। তো এনচাৰটো হ'ল, তোমালোকে লিভৰ আগত হেভ বিন লগাই লিভিং কৰি দিবা। তো সেইটো তোমালোকে লিখিবা ইয়াত, দে হেভ বিন লিভিং ইন দিছ প্লেচ চিন্স 1970। নেক্সটটো তোমালোকে চাবা, 3 নম্বৰটো তোমালোকে চাবা, দ্য ট্ৰেইন বেকেটত আছে লিভ বিফৰ আই ৰিচ দ্য ষ্টেচন। তো এনচাৰটো হ'ল হেড লেফ হ'ব তোমালোকে লিখিবা, দ্য ট্ৰেইন হেড লেফ বিফৰ আই ৰিচ দ্য ষ্টেচন। 4 নম্বৰটো চাবা, আই উইচ আই বেকেটত বি আছে এ বাৰ্ড। তো এনচাৰটো তোমালোকে লিখিবা, এনচাৰটো ৱেৰ হয়, বি ঠাইত তোমালোকে ৱেৰ লিখিব লাগিব। এনচাৰটো হ'ল, আই উইচ আই ৱেৰ এ বাৰ্ড। 5 নম্বৰটো তোমালোকে চাবা, ইয়ৰ লেটাৰ বেকেটত ৰিচ আছে মি য়েষ্টাৰডে। তো এনচাৰ তোমালোকে ৰিষ্ট কৰি দিবা, ই ডি এটা লগাই দিবা ৰিচৰ ঠাইত। তোমালোকে আকৌ মই কৈ দিছোঁ, তোমাক গোটেই শাৰীটো কৈ দিছোঁ,
your letter reached me yesterday. তো এইটো হৈ গ'ল। এবাৰ নেক্সট তোমালোকে চাবা হি ব্ৰেকেটত আছে মেক এ ডল নাও। তো এনচাৰটো হ'ল এম মেকিং হ'ব, অৰ্থাৎ হি এম মেকিং এ ডল নাও। নেক্সট তোমালোকে গ্ৰামাৰটো চাবা, ইয়াত আছে তোমালোকৰ প্ৰিপজিশ্যন আছে। এটাত 1 নম্বৰকৈ আহিব, তোমালোকৰ 4টা আছে, 4 নম্বৰ আহিব। তো 1 নম্বৰ তোমালোকে চাবা হোৱাট ইজ দ্য টাইম ব্ৰেকেট স্পেচ আছে ইয়ৰ ৱাটছ নাও। তো এনচাৰটো হ'ল বাই লিখিব লাগিব, বাই প্ৰিপজিশ্যন ইয়াত তোমালোকে বহাব লাগিব। 2 নম্বৰটো আছে তোমালোকে ইয়াত দ্য ষ্টুডেণ্টছ অফ দিছ কলেজ হেভ ফ্ৰী এক্সেছ। তো ইয়াত তোমালোকৰ গেপছ এটা আছে, তাৰপিছত দ্য প্ৰিন্সিপাল আছে। তো এনচাৰ তোমালোকৰ কি হ'ব, তোমালোকে ব্ৰেকেট এইটো গেপছটো তোমালোকে লিখিব, 2 লিখিব লাগিব। অৰ্থাৎ শাৰীটো হ'ব তোমালোকৰ দ্য ষ্টুডেণ্টছ অফ দিছ কলেজ হেভ ফ্ৰী এক্সেছ টু দ্য প্ৰিন্সিপাল। নেক্সট 3 নম্বৰটো আহিলে ইউ শ্বুড টেক প্ৰপাৰ কেয়াৰ ডেছ আছে ইয়ৰ বুকছ। তো এনচাৰটো তোমালোকে ডেছৰ ঠাইত তোমালোকে অফ লিখিব লাগিব, অফ প্ৰিপজিশ্যন ইয়াত বহিব। 4 নম্বৰ তোমালোকে চাবা এ চেক হেজ ন' ডিচায়াৰ, তাৰপিছত তোমালোকে গেপছ আছে মেটেৰিয়েল ৱেল্থ। তো এনচাৰ তোমালোকে গেপছৰ ঠাইত তোমালোকে অফ লিখিব লাগিব। 5 নম্বৰ তোমালোকে চাবা ইণ্ডিয়া ইজ ৰিচ, তাৰপিছত তোমালোকে গেপছ আছে মিনাৰেলছ। তো এনচাৰ তোমালোকে গেপছৰ ঠাইত তোমালোকে ইন লিখিব লাগিব, ইন প্ৰিপজিশ্যন বহিব। তো ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ মাজলৈ আজি এইখন কুৱেশ্যন পেপাৰ মই লৈ আহিছোঁ। তোমালোকে যদি নিশ্চয়কৈ ভিডিঅ'টো ভাল পালে নিশ্চয়কৈ ভিডিঅ'টো লাইক এটা কৰি নিজৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা। তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অল কৰি ৰাখিবা। তো আজিলৈ ধন্যবাদ।